পালে আইপিএলৰ ৰিটেনশ্যন তালিকা। কোন দলে কোন খেলুৱৈক নিজৰ লগত ৰাখিলে তাকে লৈ ক্ৰিকেট প্ৰেমীৰ মাজত দেখা পোৱা গৈছে ব্যাপক উচা। মঙলবাৰে দলসমূহে আগন্তুক ছিজনৰ বাবে নিজৰ লগত ৰাখিবলগীয়া খেলুৱৈসকলৰ নাম প্ৰকাশ কৰে। সেই অনুসৰি মুম্বাই ইণ্ডিয়ানছে ৰিটেনশ্যন কৰিলে চাৰিজনকৈ খেলুৱৈক। দলটোৰ অধিনায়ক ৰোহিত শৰ্মা, বেগী বলাৰ যশপ্ৰীত বুমৰাহ, টাইৰণ পোলাৰ্ড আৰু সূৰ্য কুমাৰ যাদৱক পুনৰ দেখা পোৱা যাব মুম্বাই ইণ্ডিয়ানছৰ জাৰ্চিত। ইপিনে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে দলটোৰ প্ৰাক্তন অধিনায়ক বিৰাট কোহলীক 15 কোটি টকাৰ বিনিময়ত ৰিটেনশ্যন কৰে। দলটোৱে ৰিটেনশ্যন কৰা আন দুগৰাকী খেলুৱৈ হ'ল ক্ৰমে অষ্ট্ৰেলিয়াৰ মাৰমুখী বেটছমেন গ্লেন মেক্সৱেল আৰু বেগী বলাৰ মহম্মদ ছিৰাজ। চেন্নাই ছুপাৰ কিংছে ৰিটেনশ্যন কৰিছে দলটোৰ অধিনায়ক মহেন্দ্ৰ সিং ধোনী, অলৰাউণ্ডাৰ ৰবীন্দ্ৰ জাদেজা, মইন আলী আৰু ঋতুৰাজ গায়কোৱাৰক। দিল্লী কেপিটেলছে ৰিটেনশ্যন কৰে ক্ৰমে ঋষভ পণ্ট, অক্সৰ পেটেল, পৃথ্বী শ্ব' আৰু এনৰিছ নকিয়াক। 2021 বৰ্ষৰ ৰাণাৰ্ছ আপ কলকাতা নাইট ৰাইডাৰ্ছে এইবাৰ দলটোত ৰাখিছে আন্দ্ৰে ৰাছেল, বৰুণ চক্ৰৱৰ্তী, ভেংকটেশ আয়াৰ আৰু সুনীল নাৰিনক। বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি জিন্তাৰ মালিকানাধীন পাঞ্জাব কিংছে ৰিটেনশ্যন কৰে কেৱল দুগৰাকী খেলুৱৈ। দলটোৱে 12 কোটি টকা ব্যয় সাপেক্ষে মায়ংক আগৰৱালাক ৰিটেনশ্যন কৰাৰ বিপৰীতে 4 কোটি টকাৰ বিনিময়ত দলত ৰাখে উদীয়মান আৰ্শদীপ সিঙক। ৰাজস্থান ৰয়েলছে ৰিটেনশ্যন কৰে ক্ৰমে সঞ্জু ছেমছন, জছ বাটলাৰ আৰু য়শস্বী জয়ছৱালক। ইপিনে ছানৰাইজাৰ্ছ হায়দৰাবাদে নিউজিলেণ্ডৰ তাৰকা ক্ৰিকেটাৰ কেন উইলিয়ামছৰ লগতে ৰিটেনশ্যন কৰে আব্দুল ছামাদ আৰু উমৰাণ মালিকক। দলসমূহে বাকী খেলুৱৈসকলক বাছনি কৰিব পাৰিব আগন্তুক বৰ্ষত হ'বলগীয়া মেগা নিলাম প্ৰক্ৰিয়াত। সেই মেগা নিলাম প্ৰক্ৰিয়াতে IPLৰ নতুন দুটা ফ্ৰেঞ্চাইজি লক্ষ্ণৌ আৰু আহমেদাবাদে বাছনি কৰিব পাৰিব নিজ দলৰ বাবে খেলুৱৈ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ। হেনৱে এক্সক্লুচিভ শ্ব'ৰুমে এতিয়া আপোনালৈ লৈ আহিছে অটো ক্লিন চিমনিত ইজি EMI ফেচিলিটি যি 13,500 পৰা আৰম্ভ আৰু এতিয়াও পাওক চিমনিত দিৱালী ডিস্কাউণ্ট আপ টু 40%। আহক হেনৱে এক্সক্লুচিভ শ্ব'ৰুম ৰাজগড় ৰোড নিয়াৰ পেট্ৰল পাম্প গুৱাহাটী। অধিক তথ্যৰ বাবে গুগল কৰক কছমিক এপ্লাইন্সেছ।